নমস্কাৰ ছাত্ৰ ছাত্ৰী অকল আজি তোমালোকলৈ আগবঢ়াইছোঁ দশম শ্ৰেণীৰ সমাজ বিজ্ঞানৰ ইতিয়াক পাঠ্যপুথিৰ স্বাধীনতা আন্দোলন আৰু অসমত জাতীয় জাগৰণ এই পাতটিৰ এটা বিশেষ গুৰুত্বপূৰ্ণ প্ৰশ্ন প্ৰশ্নটি হৈছে স্বদেশী আন্দোলনত অসমৰ ভূমিকা সম্পৰ্কে আলোচনা কৰা পাঁচ নম্বৰৰ বাবে উত্তৰ হৈছে ঊনৈছশ পাঁচ চনত আৰম্ভণি হোৱা সৰ্বভাৰতীয় স্বদেশী আন্দোলনৰ প্ৰাদুৰ্ভাৱ অসমতো ব্যাপক হাৰত দেখা গৈছিল ব্ৰিটিছসকলৰ বিৰুদ্ধে অসমৰ জনগণে বিদ্ৰোহৰ ঘোষণা কৰে অসমত স্বদেশী আন্দোলনৰ আৰম্ভণি হোৱাৰ কাৰণ আছিল এনেধৰণৰ এক বংগ বিভাজন আৰু অসমৰ অস্তিত্ব হেৰুৱাৰ উপক্ৰম দুই নতুনকৈ গঠন কৰিবলৈ লোৱা প্ৰদেশৰ নাম অসমৰ সলনি পূৰ্ববংগ এনেধৰণৰ ব্ৰিটিছ চৰকাৰৰ মনোভাৱৰ বিপক্ষে অসমত স্বদেশী আন্দোলন গঢ়ি উঠিছিল অসমত স্বদেশী আন্দোলন গঢ়ি উঠা অঞ্চলসমূহ অসমত বিশেষভাৱে ব্ৰহ্মপুত্ৰ উপত্যকা অঞ্চল এই আন্দোলনৰ প্ৰভাৱ মন কৰিবলগীয়া ধুবুৰী গৌৰীপুৰ গোৱালপাৰা গুৱাহাটী তেজপুৰ ডিব্ৰুগড় আদি নগৰসমূহত এই আন্দোলনৰ প্ৰভাৱ পৰিছিল ব্ৰহ্মপুত্ৰ উপত্যকাৰ উজনি মধ্য আৰু নামনি অসমৰ অঞ্চলসমূহত আন্দোলনৰ প্ৰভাৱ দেখা যায় অসমত স্বদেশী আন্দোলনৰ মুখ্য জাতিতবাদী নেতাসকল আছিল পদ্মনাথ গোহাঁই বৰুৱা অম্বিয়াগী ৰায় চৌধুৰী ত্ৰিগুণা বৰুৱা ৰক্তিম বৰুৱা আৰু গোবিন্দ লাহৰি বহু ইত্যাদি বহু গণ্য মান্য ব্যক্তিয়ে এই আন্দোলনৰ নেতৃত্ব প্ৰদান কৰিছিল অসমত স্বদেশী আন্দোলনৰ কাৰ্যসূচী এক অসমত ছাত্ৰসকলৰ মাজত বিদ্ৰোহী সংগঠন গঢ়ি উঠিছিল দুই ছাত্ৰসকলৰ সহযোগিতাত অসমৰ জিলাসমূহত স্বদেশী বস্তু ব্যৱহাৰৰ প্ৰচাৰ চলাইছিল তিনি বিদেশী বস্তুৰ পৰিৱৰ্তে স্বদেশী বস্তু নিমখৰ সলনি খাৰ বিদেশী চেনীৰ সলনি বেনাৰছৰ চেনি বিদেশী বস্তুৰ সলনি থ থলুৱা এৰী মুগা কপা আৰু খাদী বস্তুৰ ব্যৱহাৰ চাৰি স্বদেশী আন্দোলনৰ পুঁজি গঠনৰ বাবে ছাত্ৰসকলে জাহাজঘাটত কুলিৰ কাম কৰিছিল পাঁচ জনগণৰ মাজত বিদ্ৰোহী ভাৱ জাগ্ৰত কৰিবলৈ অম্বিকাগী ৰায় চৌধুৰীয়ে বন্দিনী ভাৰত নামৰ এখন বিদ্ৰোহাত্মক নাটক ৰচনা কৰে সাত চুৰমা ভেলী এছ'চিয়েচনৰ নেতৃত্বত চুৰমা উপত্যকাৰ লগতে শ্ৰীসত্ত কৰিমগঞ্জ শিলচৰ ইত্যাদি বহুতো জাতীয় বিদ্যালয় স্থাপন কৰা হৈছিল ব্ৰিটিছে অসমত স্বদেশী আনুৰাং নিয়ন্ত্ৰণ কৰিবলৈ কিছু জনসাধকৰ কাম হাতত লৈছিল ই এটা আনুসংগিক প্ৰশ্নটোৰ লগত সংযোজন কৰা হৈছে কলিকতাৰ বিশ্ববিদ্যালয়সমূহত অসমীয়া ভাষা সাহিত্যৰ পাঠ্যক্ৰম অন্তৰ্ভুক্ত উন্নত শিক্ষা আৰু স্নাতক মহলাৰ পাঠ্যক্ৰম অন্তৰ্ভুক্ত কটন কলেজত ব্ৰহ্মপুত্ৰ উপত্যকাত মৌজাৰী ব্যৱস্থা প্ৰয়োগ এই গোটেইবিলাক ব্যৱস্থাৰ জৰিয়তে ব্ৰিটিছে অসমত স্বদেশী আন্দোলন নিয়ন্ত্ৰণ কৰিবলৈ কিছু জনসাধকৰ কাম হাতত লৈছিল ওপৰৰ আলোচনা মৰ্মে এইটো পৰিলক্ষিত হৈছে সৰ্বভাৰতীয় স্বদেশী আন্দোলনৰ প্ৰভাৱ অসমতো ব্যাপক আছিল যাক ব্ৰিটিছ চৰকাৰে প্ৰতিষিত কৰিবলৈ বিভিন্ন পন্থা অৱলম্বন কৰিছিল যদিও জাতীয়তাবাদী নেতাসকলৰ স্বদেশী ভাৱধাৰাই তাক ক্ষুণ ৰাখিছিল ধন্যবাদ প্ৰশ্নটি সকলো বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰিবলৈ নাপাহৰিবা আৰু যদি ইতিহাসৰ হয় নাইবা সমাজ বিজ্ঞানৰ যিকোনো প্ৰশ্ন থাকে নিশ্চয় কমেণ্ট কৰি জনাবা তোমালোকলৈ আগবঢ়াবলৈ চেষ্টা কৰিম ধন্যবাদ